শোভাযাত্ৰালৈ বহুত টাইম আছে দেখিছে হাতীকেইটাক তেতিয়ালৈকে গা ধুৱাই লৈছে য'ত মাজে মাজে বোকা এনেকৈ শিকি দিছে নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ নিশ্চয় সকলোৰে ভাল আজি আকৌ লৈ আহিছোঁ নতুন এটা ভিডিঅ' এয়া দেখিছে বহি আছোঁ ঘৰ দুৱাৰ মুখতে মানে কি আগৰ কেইটামান ভিডিঅ' দেখিছিলে জেং বিহু কৰা মুকলি বিহুত আৰু অ'ত ত'ত প্ৰগ্ৰেম কৰা সেই গোটেই টিমটো মানে সেই ভিতৰৰ পৰা আহি আছে আৰু ময়ো এনেকৈ বহি ৰখি আছোঁ ওলাই মেলি তাৰপিছত মানে কি সেই দুলীয়াজনত ছাত্ৰ সন্থাই তিনিদিনীয়া বিহু পাতিছে মানে এই বিহুত আজি প্ৰথম হ'ব আজি দুইটাই প্ৰথম হ'ব এই প্ৰথম মানে শোভাযাত্ৰা কৰিবলৈ আমাৰ গোটেই টিমটোকে আৰু ওচৰত থকা যিকেইটি টিম আছে মানে জেং বিহু আৰু সেই গোটেইকেইটিকে মানে তালৈ মানে নিমন্ত্ৰণ জনাইছে সেয়েহে তালৈ বুলি ওলাই ৰেডি হৈ আছোঁ আৰু একদম সাজি কাচি দেখিছে এয়া তাৰপিছত ফুটটো লগোৱা নাই আপোনালোকে ভাবিছে ফুট কিয় লগোৱা নাই মই ফুট মানে নায়েই মানে ফুট শেষ হ'ল আছে সৰু সৰু অকণি ফুট লগাওঁ যিয়ে নেকি মোৰ আগৰ ভিডিঅ'ত দেখিছে আৰু তাৰপিছত সেই দীপিকাক লৈ আহিব কৈছোঁ যিয়ে নেকি নাচনী গেটআপত হ'লে মানে ডাঙৰ ফুট এটি হ'লে অলপ ভাল লাগে আৰু তাৰপিছত সেয়েহে তাইক ফুট এটি লৈ আহিবলৈ কৈছোঁ তাৰপিছত ভিডিঅ'টো আগলৈ কেনেকুৱা হয় আপোনালোকে চাই থাকিব আশা কৰোঁ শেষলৈকে চাব আৰু নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছাবস্ক্ৰাইবটো কৰিলে মানে কি আগবাঢ়ি যাবলৈ ভাল হয় আৰু ধুনীয়া ধুনীয়া ভিডিঅ' দি যাম বুলি মই আশা দিছোঁ আপোনালোকক তেনেহ'লে আগলৈ ভিডিঅ'খন চাই থাককচোন 10 মিনিটমান সময়ৰ পাছতে গোটেইকেইটা দল আহি আমি এয়া একেলগ হলোহি দেখিছে এইখন গোটেই কথা পতাত মেল মৰাত ব্যস্ত হৈ আছে এয়া এটা টিম হৈছে আমাৰ আইতাসকল এয়া দেখিছে বহি লৈছে মানে কি যিহে নেকি গাড়ী আহি পোৱাহি নাই এয়া বৰগছজোপা তলতে এনেকৈ বহিছোঁ এইফালে দুলীয়াজান এইফালে হৈছে ভাদৈ পাচলিৰ পৰা যিহে নেকি গাড়ী আহিব সেয়েহে ৰখি বাট চাই আছোঁ এতিয়ালৈকে মানে অহা নাই আমনি লাগিছেগৈ আৰু দেই লাহে লাহে তাৰপিছত এয়া আহি পালেহি মেজিক দুখন তাৰপিছত এয়া দেখিছে গোটেইখিনি আমি এনেকৈ বহি ল'লোঁ চাৰিজনী এইফালে বেক চাইডে অঞ্জলি লিলোঁ এইফালে আমাৰ পূজা ভণ্টিসকল গোটেইখিনি এনেকৈ আমাৰ গাড়ী বিহুতললৈ বুলি ৰাওনা হ'ল আৰু আহি পালোহি এয়া দেখিছে বিহুতলিৰ মেইন গেট এয়া আদৰণি জনোৱা গেটেদি আমি গোটেইখিনিয়ে সোমাবলৈ আৰম্ভ কৰিলোঁ তাকে বোলো মানুহখিনি নামিলে নে নাই এয়া গোটেইখিনি অকণমান চেক কৰি ল'লোঁ গোটেইখিনি নামিলে এইফালে হৈছে লিলু দীপিকা এয়া দেখি চিনি পাইছে আৰু এইফালে হৈছে সীমা দীপিকাৰ ভনীয়েক তাৰপিছত এয়া আমি এনেকৈ সোমাই আগবাঢ়ি গ'লোঁ তাত যিহে নেকি মানে বহুত লাউডত মানে গান বাজি আছে সেইবাবে তাৰ কথাখিনি মানে স্পষ্টকৈ নাহিলে সেইবাবে মই ভইচ ৰেকৰ্ড কৰি দিবলগীয়া হ'ল আৰু কৈলো নেকি এইফালে হৈছে ভণ্টিমা আৰু স্বৰ্ণ চিনি পাইছে আৰু দুলীয়াজানৰ এয়া স্থায়ী বিহুতলি দেখিছে এনেকৈ আমি গোটেইখিনি আগবাঢ়িলোঁ এয়া দেখিছে অ'ৰ এটি দল তোৰ এটি দল নিমন্ত্ৰণ যিহে নেকি জনোৱা হৈছিলে সেয়েহে এনেকৈ মানে সিহঁতক আৰু তেখেতলোকক মানে বহিবলৈ এয়া দেখিছে সা সুবিধা কৰি দিছে গোটেইখন ইয়াতে বহি মানে এটি দুটি দল মানে গোট খাইছোঁহি আৰু তাৰপিছত এয়া চক গোটেইখন বিহু দল ঝুমুৰ দল মিচিং দল দীপিকাই তাতে মোক গামোচাখন মূৰত বান্ধি দিলে টাইটকৈ আৰু কেনেকুৱা লাগিছে জনাব দেই তাৰপিছত যিয়ে নেকি তাত পতা কথাখিনি মানে নাহিলে মানে ইমানেই মানে হুলস্থুল পৰিৱেশ হৈ আছিলে সেয়েহে আৰু তাৰপিছত এইফালে আমাৰ লিলু বাইদেউ কেনেকুৱা লাগিছে জনাব শোভাযাত্ৰালৈ বহুত সময় আছে তেতিয়ালৈকে পেট পূজা দি লওঁ তিনিওজনীয়ে কিবা এটি খাই লওঁ ওলাই আহিলোঁ আমি ফুচকা পানী খাই তিনিওজনী আকৌ বিহুতলিলৈ বুলি উভতিলোঁ এইফালে চাওকচোন ডক্টৰ ভূপেন হাজৰিকা ডাঙৰীয়া এই প্ৰতিমূৰ্তি কিমান চাফ চিকুণকৈ সজাই থৈছে আকৌ এইফালে চাওক শ্বহীদ বেদীটো কিমান ধুনীয়াকৈ সজাই পৰাই থৈছে তাৰ ওচৰতে এয়া পতাকা উত্তোলন আৰু বিশিষ্ট ব্যক্তিসকলক এয়া গামোচা পিন্ধোৱাৰ মানে কাৰ্যসূচী চলি আছে তাৰপিছত পতাকাৰ লগতে পতাকা উত্তোলনো কৰা হৈছে লাহে লাহে এটি দুটি কাৰ্যসূচী চলি থকাৰ মাজতে এইফালে দেখিছে যিয়ে নেকি শোভাযাত্ৰাৰ মানে মেইন লিড ল'ব হাতীকেইটিয়ে হাতীকেইটিক এয়া প্ৰথমতে গা ধুওৱা হৈছে দেখিছে সেয়া দূৰৰ পৰাই অলপ চলপ ভিডিঅ' কৰিবলৈ চেষ্টা কৰিলোঁ এয়া দেখিছে কি ধুনীয়াকৈ বহি দিছে গা ধুৱাবলৈ দেখিছে পায়ে এনেকৈ পানী ঢালি দিছে পাতিও দিছে তেখেতলোকে সেয়া আৰু ডাঙৰীয়া যিহেতু তেখেতলোকক কোৱা হয় আৰু ডাঙৰীয়া বাবা বুলি স্থায়ী বিহু পেণ্ডেলৰ ওচৰতে এয়া হৈছে অস্থায়ী বিহু পেণ্ডেল ইয়াতে অহা কালি 3 তাৰিখে জুবিন গাৰ্গ আৰু ঋষা ভৰদ্বাজ মানে অহাকালি 3 তাৰিখে গীতৰ হৰা আগবঢ়াবহি দেখিছে এইটো বিহু পেণ্ডেলৰ তলতে
দূৰৰ পৰা এয়া ভিডিঅ'কন কৰিলোঁ, দেখিছে জুম কৰি দিছোঁ অলপ। এয়া দেখিছে নেত্ৰ কাইটি, সেয়া আৰু বোলছবি জগতৰ নেত্ৰ কাইটি। তাৰপিছত নয়ন নীলিম, অভিনেতা নয়ন নীলিম। তাৰপিছত এয়া দেখিছে ছাত্ৰ সন্থাৰ ল'ৰা কেইজন, এয়া তেখেতলোকক মানে সম্বোধন জনোৱা হৈছে, যিয়ে নেকি শোভাযাত্ৰাৰ বাবে আৰু তেখেতলোকক নিমন্ত্ৰণ কৰা হৈছিলে। তাৰপিছত শেষত এই দূৰৰ পৰাই মানে ভিডিঅ'কন কৰিলোঁ। মাজত মানে য'ত ত'ত বোকা পানী মানে ভালদৰে মানে শুকুৱাই নাই, দেখিছে য'ত ত'ত বালি চালি দি থৈছে আৰু ওচৰৰ পৰা ভিডিঅ' কৰিব নোৱাৰিলোঁ। নেত্ৰকাইটিৰ মানে চিনাক্ত পৰ্বৰ পিছতে এয়া দেখিছে ডেমফুল নয়ন নীলিমৰ চিনাকি পৰ্ব চলি আছে। যোৱা বছৰ আহিছিলোঁ এই সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিবলৈ, এই বছৰো আহিছোঁ সাংস্কৃতিক শোভাযাত্ৰাত। প্ৰিয়জনৰ বিষয়ে কি ক'ম, কাৰণ ইয়াৰ আশে পাশে বহুতো স্মৃতি জড়িত হৈ আছে। যোৱা বছৰ গৈছিলোঁ, সেই ওচৰতে থকা পাণ দোকানবিলাক তাতে থিয় হৈ বিহু চাইছিলোঁ। দুলীয়াজান বিহুতলী এনেকুৱা এখন বিহুতলী, উজনি অসমৰ এখন লেখত ল'বলগীয়া বিহুতলী। অসমৰ স্বনামধন্য শিল্পী প্ৰত্যেকজনেই এই দুলীয়াজান বিহুতলী চিনাকি পৰ্ব শেষ হোৱাৰ পাছতে আমি এয়া উঠি আহিলোঁ পানী এঘুটি ক'ৰবাত খাওঁগৈ বুলি। তাৰপিছত এয়া দেখিছে ত'ত বোকা চাওকচোন, এয়া এনেকৈ শিলগুটি দিয়া ব্যৱস্থা কৰি দিছে। এইফালে চাওক কাম পূৰা জোৰচে লাগি আছে দেই। শেষত এয়া পানী টুপি খাই উঠাৰ পিছত এয়া এনেকৈ লাইন পাতিলোঁ, গোটেইখিনি মানে লাইন মানে পাতিবলৈ আৰম্ভ কৰিছোঁ আৰু মানুহখন খেলি মেলি গৈ। তাৰপিছত এয়া লাইন হ'লগৈ আৰু আমাৰ টিমটো এয়া 2টা লাইন বনি ল'লোঁ। পিছফালে চক হৌৱা গোটেই লাইন। 1 কিলোমিটাৰমান গৈ থকাৰ পাছতে এয়া চক লাইন গৈ কিবা হ'লগৈ। আমি আহি পালোহি নয়ন নীলিমদাৰ ওচৰত, যিহে নেকি য'ত বেনাৰখন লৈ শোভাযাত্ৰা আৰম্ভ কৰিছিলে তাত পালোহি। এইফালে চক নয়ন নীলিমদাৰ দূৰৰ পৰা অলপ ভিডিঅ' কৰিলোঁ আৰু এইফালে নেত্ৰ কাইটি বেনাৰখন ধৰিছে। আগফালৰ পৰা অকণমান কৰি দিলোঁ, ফোন কেমেৰা কৰাৰ বাবে আখৰকেইটি উল্টা দেখিছে। শোভাযাত্ৰা অন্ত কৰিলে দেই, একদম ভাগৰে দুগৰা আহি বাকীবোৰ ক'ত গ'ল ক'বই নোৱাৰোঁ। তাৰপিছত ভাত খোৱা লাইন চক এয়া খাই থকাবিলাকক দেখিছোঁ আৰু কিবা কিবি মাংস দাইল কিবা ভাত দিছে নেকি, ভাগত পাওঁ নাপাওঁ নাজানো আৰু শোভাযাত্ৰাৰ পৰা আমি বিদায় ল'লোঁ দেই। এইফালে দীপিকা অৱস্থা নাই, এইফালে অৱস্থা নাই, ভাগৰ লাগিছে। তাৰপিছত যাওঁতে মেজিকত গ'লোঁ। এতিয়া কি সুবিধা দিছে আমাক, বাছ অইলৰ বাছত আহিছোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু দেই। আজিলৈ বাই বাই। বিহু বিহু গাই আছে।